होती है। क्या बनाते हो? हिंदी बोल ब्लॉग बनाता हूँ। अपना नाम तो विकास है। Yes, hello, hello, 1, 2, 3, 1, 2, 3, mic test. Aje bhaitir bike lo hoisu aru khorobra atranya tane vlog start korano hol ekane yar porai vlog start. Hi, hello, namaskar and welcome back to my YouTube channel. Jene jene notun ke sa ase please etu channel tu subscribe koribo Vikas Factory karon yato kichuban dhamaka dhamaka vlog aije bo ipine Hanuman mandir. Jai Hanuman ji ki Lasit Nagar asu ira bortoman aru apnake title thumbnail dekha pai nishchoy gom pale. Yes, Ishan News ot goisu apnokor morom aru bhalpor babe aji aku ebar news channel ot amak keijon man YouTube আজি মাতিছে মানে এটা প্ৰগ্ৰেম হ'ব, টক শ্ব' এটা হ'ব ইউটিউবৰ ওপৰত, ঈশান নিউজত। আগতে পৰ্টেল আছিল, এতিয়া ডাইৰেক্ট টিভিত আহি যায় নিউজ চেনেল, হেৰিটো নিউজ চেনেলটো ঈশান নিউজৰ। সেই তাকে আহিছোঁ এতিয়া। সমীৰণো আহিছে, সমীৰণ, মই আৰু নিৰুৎপল দা, মধুজ, কোনে কোনে আহিছে চবকে দেখাম। মধুস্মিতাও আহিছে, আৰু এতিয়া আমি ঈশান নিউজত আহি পালোঁ আপোনালোকৰ লগত কথা পাতি পাতি বঢ়িয়াকৈ। তাই তাই ফিজ কৰি ইয়াতে সোমাই দিওঁ ধুনীয়াকৈ, বঢ়িয়া সুন্দৰ। কোনফালে এবাৰ আছিল, মই ঈশান নিউজত ফাৰ্ষ্ট টাইম আহিছোঁ। ইয়াতে নীলোৎপল দা অহা বুলি কৈছিলোঁ, নীলোৎপল দা কৰিছে বা ঈশান নিউজে, এইটো ফাৰ্ষ্ট টাইম ইন এই বাপে মোক, বাপ ৰে বাপ, বাপ ৰে বাপ, কি বিয়া হ'ব গৈছে নেকি? বাপ ৰে বাপ, বুটা বাপ, তাইটো তাইটো নাই দেখোন, তাইটো লগাব লাগিছিল। বাপ ৰে বাপ, ল'ৰা একদম পূৰা জেং হৈছে। মেকআপ লগাই দিব তাতে, বলা মুখ ধুই যাব নালাগে। নীলোৎপল দা কত গ'ল? নীলোৎপল দা ওপৰত আছে মানে, ভয় লাগিছে দেখোন তোমাক দেখা পাই। মই দেখোন একদম নৰ্মেল পুৰণা চাৰ্ট লগাইছোঁ, মই ইমান নৰ্মেল চাৰ্ট চাই, মই পুৰণা চাৰ্ট। কংগ্ৰেচুলেশ্যনচ, বঢ়িয়া। ও বাপ রে বাপ, ও বাপ রে বাপ, বাপ রে বাপ, হয়ে আছে, হয়ে আছে রেকর্ডিং, আনকাট মানে একদম। ও ভাল দাদা, হ্যাঁ স্কুটি ড্রাইভার, মানে মালা দাল কর এর কলর। ও এ বাপ রে বাপ, বাপ রে বাপ, পাইছো পাইছো। কোন কোন জানো না তুমি? পেটলার বন্তি, হেলমেট তো খুলো এটা ডাইরেক্ট। অল্প পিছত আপনাদের হিরো নাইনে দি ব্লগ খাব, এটা হিরো এইটি দেখা পাইছিল, এইটো এই নয় হিরো নাইন উলামে। এটা আমি ঈশান নিউজত ভিতরত সোমাই পড়ি কর দেখা। और ये मेकअप रूम में घुस गए हम, और ये विकास भाई है, वो बंदर को सुंदर बना देगा अभी। विकास दा, विकास दा से तो विकास दा की हुई है वर्तमान अपना नाम तो विकास है। নীলোৎপল আৰু খাৰা কৰি দিয়ক। হেল্ল' হেল্ল' মাইক টেষ্ট। এইটো ব্লগ দিয়া মানে আপোনালোকে চাগে শ্ব'টো চালে, আৰু এই শ্ব'টোৰ নাম হ'ল যুৱ মন। হাই, এইপিনে আছে হীৰক, তেওঁ আজি আমাৰ শ্ব'ত। এইপিনে মধুস্মিতা আছে, আৰু এইপিনে নীলোৎপল আছে, আৰু এতিয়া আমাৰ শ্ব' হৈ যাব ষ্টাৰ্ট। বাই বাই। और बहुत अच्छा लगा, क्योंकि आजकल हिंदी में बात कर रहा हूँ, करने के लिए शुरू कर दिया। निरुपल हिंदी वर्सन, निरुपल हिंदी वर्सन, हिंदी वर्सन, या तो मैं डायलॉग तो दीजिए सुनाई पड़े। हाँ, खूब तो मोटी बार, क्या पानी खा रहा है? नहीं नहीं नहीं, अपने कोई डॉक्टर की डायलॉग खूब तो मोटी बार, वो डॉक्टर से खूब तो मोटी बार मुक्त
আমার হিরক আছে, হিরক ভাইয়া যে আমার মানে শ্বোটো করেছে, বহুত ভাল লাগিল। বাই বাই। মধুস্মিতা শর্মা বড়িয়া কইছো দেখুন, মধুস্মিতা শর্মা সাবস্ক্রাইব করে দিব আর বিকাশ ফ্যাক্টরি করে দিব। হো বলা কেমন বাই বাই দিয়ে আর ফিনি দিয়া লগ পাম দিয়া। ओ सनम उम्र भर साथ साथ घरे घरे जावर रातिर कथा ना घरे घरे जाऊ ओसन ना रो बंद सपरे लॉकडाउन लॉकडाउन ए होय गोल एटा दुनिया माने यूट्यूबर उपर तारो यूट्यूबर उपर केने के की यूट्यूबत किमान दका उपार्जन करিব পারি यूट्यूबत केने के ভিডিও দি কেনেকুৱা কি ইউটিউবৰ চিষ্টেমক লৈ পেলাই এটা শ্ব' কৰা হৈছিলে। এতিয়া টাইম হৈ গ'ল 9টা বাজি গ'ল, 9:15 হৈ গ'ল, এক ঘণ্টা শ্ব' হৈছিল পুৰা 8টাৰ পৰা 9টালৈ। ৰাতি 9টা বজাতে এনেকুৱা লাগে যেন বাপৰে বাপ, 1-2টামান বাজিল নেকি ৰাতি, এনেকুৱা অৱস্থা হৈছে এতিয়া আমাৰ পৰিৱেশ গুৱাহাটীৰ। চাওক আপোনালোকে ৰাতি 9টা বাজিছে মাত্ৰ, যিটো এৰিয়া এইটো জি এম চি এৰিয়া য'ত নেকি গোটেই কিমান সেই হৈ থাকে, ভিৰ হৈ থাকে নৰ্মেল, কিন্তু এতিয়া উপায় নাই আৰু। তো এইটো ভিডিওটো ইয়াতে শেষ কৰোঁ, যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব, আন্ধাৰে মুন্ধাৰে ভিডিঅ' শেষ কৰি আছোঁ। চ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব এইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব, এইটো চেনেলতো মাজে মাজে ধামাকা ধামাকা ব্লগ কিবা কিবি আহি থাকিব। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, নতুন জেগাৰ লগত। টিল দেন দাদা, বাই বাই। সবফালে অন্ধকাৰ অন্ধকাৰ হৈ গৈছে জীৱন, মানুহৰ অন্ধকাৰ, কৰোণাই সব শেষ কৰি দিছে।